জুবিন গাৰ্গে লিখিছিল সোণেৰে সজোৱা পজা জহি খহি যায়। জুবিন গাৰ্গে বিচৰা নাছিল যে সোণেৰে সজোৱা পজাটো নাইকিয়া হৈ যাওক, বিচাৰিছিল যে মানুহে সেই আহ্বান শুনক, মানুহে কাম কৰক। শুনি যদি ইয়াৰ পৰা গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখে যায়, গাড়ীৰে গৈ থাকে, গাড়ীৰ গ্লাছখন নমাই কাষত যোৱা গাড়ীখনক যদি কেৱল এটা মাত্ৰ চিঞৰ দিয়ে জয় জুবিন দা বুলি, সেই গাড়ীখনৰ পৰাও একেটা চিঞৰ আহে। এইটো এটা সাংঘাতিক ধৰণৰ কাৰবাৰ অসমত হৈ আছে, যিটো কথা আমি বুজি পাব লাগিব। ট্ৰাকে ট্ৰাকে মানুহ আহিছে, মানুহবোৰে চিনি নাপায় কোনজন কি ধৰ্ম জাতি কি এইবিলাক একো নাজানে। জয় জুবিন দা বুলি চিঞৰি দিয়ক, সিপাৰৰ পৰা চিঞৰ এটা আহে। এই গোটেই সমন্বয়টো দেখি এছাম এনেকুৱা মানুহ যিসকল এচি ৰুমত বহে, ঘৰত টিভিটো অন কৰি লৈছে, এচিটো অকমান কমাই লৈছে, পৰ্দাখন ঢাকি লৈছে, হাতত চানাচুৰ লৈ তেওঁলোকে যেতিয়া দেখিছে যে এই ধৰণৰ কাৰবাৰ হৈছে, লগে লগে আজমলক টানি অনা হৈছে। আজমলে কিয় দিব পইচা? চানাচুৰৰ পৰা চানা এটা উঠাই লগে লগে প্ৰশ্ন কৰিছে কিয় এনেকুৱা হৈছে, ইয়াত হিন্দু মুছলমান কেনেকে আমি কৰিম? গতিকে এইটো মানুহৰ স্বভাৱজাত প্ৰবৃত্তি মানুহে কৰিবলৈ আৰম্ভ কৰি দিছে।